নাগরিকত্ব সংশোধনী বিধেয়কৰ বিৰুদ্ধে উত্তাল দীঘলি পুখুৰী পাৰ। প্ৰতিবাদত বহিল শিল্পী সাহিত্যিক কলা কুশলী। অস্তিত্ব ৰক্ষাৰ বাবে দীঘলি পুখুৰী পাৰত সমবেত হল অস্তিত্ব ৰক্ষা সমন্বয় সমিতি। শিল্পী সাহিত্যিক সমাজসেৱক সাংবাদিক বুদ্ধিজীৱী সকলোৱে একেলগে বিৰোধিতা কৰিলে নাগৰিকত্ব সংশোধনী বিধেয়ক 2016ৰ। কেন্দ্ৰীয় তথা ৰাজ্য চৰকাৰক তীব্ৰ সমালোচনা কৰি জাতিধ্বংসী বিধেয়কৰ বিৰুদ্ধে মাৰ বান্ধি ওলাই আহিবলৈ ৰাজ্যবাসীক আহ্বান জনালে প্ৰাক্তন আৰক্ষী বিষয়া হিৰণ্য ভট্টাচাৰ্যয়ে। সাংবিধানিক ৰক্ষা কবচৰ বিষয়ে লিখিতভাৱে চৰকাৰৰ ওচৰত দাবী উত্থাপন কৰিব লাগে। মই বিতং তথ্য প্ৰকাশ কৰিব নোৱাৰো কাৰণ নকওঁ, কিন্তু এইখিনিয়ে কৈছিলো যে আলফাৰ দাবী সন্দৰ্ভত এই বিষয়ে কিছু কথা আছে। বিজেপি চৰকাৰক তোলা ধুনা দি অসমবাসীক একত্ৰিত হবলৈ আহ্বান জনালে বিশিষ্ট সাহিত্যিক নিৰূপমা বৰগোহাঁই আৰু অৰূপা পতংগীয়া কলিতাই। কেন্দ্ৰীয় চৰকাৰ ৰাজ্য চৰকাৰক মই মোৰ সৰু মুখত ডাঙৰ কথা হ'ব তথাপিও তেওঁলোকক সাৱধান কৰি দিব খুজিছোঁ যে ৰাইজৰ আৱেগ অনুভূতিক লৈ তেওঁলোকে যাতে খেলা নকৰে। আমি ইয়াত হিন্দুত্ববাদী কাৰোবাৰ বিধেয়কখন হিন্দুত্ববাদী ভাৱধাৰা প্ৰচলন কৰিব খুজিছে, বাংলা ভাষাক প্ৰাধান্য দিব খুজিছে, এইবোৰৰ আমি ঘোৰ বিৰোধিতা কৰোঁ। এইখিনি সময়ত কোন বাংলাদেশত কাল্পনিক নিপীড়নত ভোগা কিছুমান মানুহক ইয়ালৈ অনাৰ কি কাৰণ আছে? কাৰণ এটাই যে তেওঁলোকৰ ক্ষমতাৰ গাড়ীখন বাহাল ৰাখিব লাগে, তেওঁলোকৰ গাড়ী বাহাল ৰাখিব লাগে, ক্ষমতা চলাই নিব লাগিব। সেইকাৰণে তেওঁলোকক মানুহৰ মাজত বিভেদ আনি এইখন বিধেয়ক আমাৰ মাজত জাপি দিব খুজিছে। অসমীয়া জাতিৰ এতিয়া সংকটৰ সময়। সময় থাকোঁতে বিধেয়কৰ বিৰোধিতা নকৰিলে অসম বচাব নোৱাৰিব। সেয়ে অস্তিত্ব ৰক্ষাৰ যুঁজত একগোট হৈ সকলোকে প্ৰতিবাদ কৰিবলৈ অনুৰোধ জনালে বিশিষ্ট চলচ্চিত্ৰ পৰিচালক জাহ্নু বৰুৱাই। অসমীয়াৰ অস্তিত্ব সদায়ে এতিয়া মানে আশংকাত আছে, আৰু কেনেধৰণৰ বিল যদি পাছ কৰিবলৈ দিয়া হয় সেইটো হয়তো অসমীয়া জাতি এটা সময় নাথাকিব বুলি, আৰু সেইটো অনুভৱ লৈ অসমীয়া প্ৰতিজন অসমীয়াই আগবাঢ়ি আহক আৰু এনেধৰণৰ আন্দোলনত যোগ দিয়ক। বিদেশী বঙালী যদি আহে, বিদেশী বুলি মই কৈছোঁ দেই, বিদেশী সি মুছলমানেই হওক বা হিন্দুৱে হওক, ইট ইজ নট একচেপ্টেড। বিধেয়কৰ বিৰোধিতা কৰি প্ৰতিবাদস্থলীলৈ আহিল 104 বছৰ গৰকা স্বাধীনতা সংগ্ৰামী ডক্টৰ কেশৱ চন্দ্ৰ বৰদলৈ। বয়সে ভেটি দিলেও আনক প্ৰেৰণা দিবলৈ ওলাই আহিল শতায়ু গৰকা এইগৰাকী স্বাধীনতা সংগ্ৰামী। বিলখনৰ বিৰুদ্ধেহে আহিছোঁ আৰু বিলখনৰ বিৰুদ্ধেই সংগ্ৰাম কৰিবলৈ মই ডেকা কৰ্মকৰ্তাবিলাকক প্ৰেৰণা দিবৰ কাৰণে আহিছোঁ। অসম চুক্তিৰ 6 নম্বৰ দফা আখৰে আখৰে পালন কৰিম বুলি প্ৰতিশ্ৰুতি দি গাদী দখল কৰা বিজেপি চৰকাৰক তীব্ৰ সমালোচনা কৰে বিশিষ্ট বুদ্ধিজীৱী অদীপ ফুকন আৰু আলফা নেতা অনুপ চেতিয়াই। যিটো চৰকাৰ অসম চুক্তি আখৰে আখৰে পালন কৰিম বুলি দিল্লীত চৰকাৰ কৰিছে মোদী ডাঙৰীয়াই, তাৰপিছত তেওঁলোকে 2 বছৰ অসম ৰাজ্য চৰকাৰ হোৱাৰ পিছত এই বিধেয়কখন আনি বাংলাদেশীসকলক বিদেশীসকলক স্বদেশী কৰাৰ স্বাৰ্থত অসম চুক্তিখন তেওঁলোকে নৎসাত কৰিব বিচাৰিছে। এই অসম চুক্তিক নৎসাত কৰা দলটো কেতিয়াও অসমৰ জনগণৰ পক্ষত আছে বুলি আমি কেতিয়াও নাভাবোঁ। চিজ ফায়াৰ এগ্ৰিমেণ্ট কিছু আছে, চিজ ফায়াৰ এগ্ৰিমেণ্ট ভংগ হ'লেও হওক তাৰ কাৰণে আমি মানে কোনো চিন্তা নকৰাকৈ আমি আগবাঢ়ি যাম জনগণৰ লগত, আৰু অহাকালিলৈ আমি নতুন দিল্লীলৈ যাম, পৰহিলৈ আমাৰ আনুষ্ঠানিক আলোচনা হ'ব ভাৰত চৰকাৰৰ সৈতে। অসমৰ জাতীয় জীৱনৰ বিভিন্ন ক্ষেত্ৰত অৱদান আগবঢ়োৱা বিশিষ্ট ব্যক্তিসকল এইদৰে ওলাই আহিল অস্তিত্ব ৰক্ষাৰ স্বাৰ্থত। কেমেৰা পাৰ্চন নিত্য ডেকাৰ সৈতে অনিত প্ৰতিম বৰুৱা, নিউজ 18 অসম, নৰ্থ ইষ্ট।